প্ৰিয় দৰ্শকসকল, আপোনালোকক মোৰ এই ভিডিঅ'টোলৈ স্বাগতম জনাই আছোঁ। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই ভাল পায় বুলি মই বিশ্বাস ৰাখোঁ, বিশ্বাস কৰোঁ। বহুত ধন্যবাদ আপোনালোকৰ মৰম চেনেহবিলাক যি আপোনালোকে আমাৰ ভিডিঅ'বিলাক চায়। কিন্তু এতিয়া বিশেষ এটা অনুৰোধ জনাব বিচাৰি আছোঁ মই, প্লিজ আপুনি যদি প্ৰথমবাৰ মোৰ ভিডিঅ'খন চাই আছে, প্লিজ ৰঙা বাটন এটা আহিব, ছাবস্ক্ৰাইব বাটন প্লিজ প্ৰেছ কৰিব, ছাবস্ক্ৰাইব কৰি দিব, যাতে আপোনাৰ এটা ছাবস্ক্ৰিপশ্যন মোক বহুত প্ৰেৰণা যোগাব। আৰু সেয়েহে আমি এই ভিডিঅ'বিলাক বহুত কষ্ট কৰি ৰেকৰ্ড কৰোঁ। আৰু সেয়েহে প্লিজ প্লিজ যদি আপুনি প্ৰথমবাৰ চাই আছে মোৰ ভিডিঅ'খন, তেতিয়া ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'খন শেষলৈকে চাব বুলি মোৰ অনুৰোধ থাকিল। আশা ৰাখিছোঁ আপুনি এইখিনি কৰিব বুলি মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। গতিকে ধন্যবাদ আপুনি মোৰ ভিডিঅ'খন চোৱাৰ কাৰণে।
Hey, what's up, man? Hmm. Hey, it's not a hot summer. I'm not a hot summer.